কৰিব লাগে অসম চৰকাৰ ইমান ব্যাগম এটা কৃষি কৃষি উন্নয়ন প্ৰকল্প আছে তাৰ পৰা আমি কিন্তু একো সহায় সু সহায় পোৱা নাই এই আঁচনি আমাক ঢিকিয়ে পোৱা নাই এটা মোৰ পানী মেচিন নাই নিজস্ব এইটো মই আজি মানুহৰ পৰা ভাড়া লৈ পেলাই পানী মেচিন দি খেতি কৰিবলগীয়া হৈছে ইমানখিনি খেতি কৰোঁতে ইমান আবেদন কৰিছোঁ কিন্তু আজিলৈকে এটা পানী মেচিন পোৱা নাই মই চৰকাৰৰ পৰা আপোনাৰ এই খেতিটো কৰোঁতে কিহৰ কাৰণে লোকচান কৰিব পৰিবলগীয়া হৈছে চাওক খেতিটো কৰোঁতে প্ৰথম অৱস্থাত ভালেই আছিল ৰেট ভাল আছিল এতিয়া ক্ৰমান্বয় বহুত তললৈ নামি আহিছে বজাৰ মাৰ্কেট বেয়া সেইকাৰণে লছ হৈছে আৰু মই আগন্তুক মানে আৰু দুই তিনিবাৰ ছিগিব পাৰিম পিছতো খেতি মৰি যাব কিন্তু চৰকাৰক এইটোৱে অনুৰোধ জনাইছোঁ আমাৰ নিচিনা দৰিদ্ৰ কৃষকক যাতে চৰকাৰৰ ফালৰ পৰা কিছু সহায় সহযোগিতা যদি কৰে তেনেহ'লে আমি ভৱিষ্যত আৰু বেছিকৈ খেতি কৰিবলৈ উৎসাহিত হ'ম আপুনি কিমান বিঘা মাটি কৰিছে এতিয়া বৰ্তমান মই ওঠৰ বিঘা মাটি খেতি কৰি আছোঁ আপোনালোকে দেখিছেই মাল অলটোতে তোলা হৈয়ে আছে ডেইলি মাল গুৱাহাটী গৈ আছে আপোনাৰ এইয়া কিহৰ কাৰণে লোকচান খাবলগীয়া হৈছে এতিয়া দেখিছে আমাৰ খেতিত বহুত বিভিন্ন ধৰণৰ মানে বেমাৰে দেখা দিয়ে এতিয়া দেখিছে বহুত গছ মৰি লেলি গৈছে পকি গৈছে এইটো ইয়াৰ কোনো বিকল্প উলিয়াব পৰা নাই বহুত দৰৱ মাৰিছোঁ কিন্তু ইয়াৰ প্ৰতিক্ৰিয়া পোৱা নাই যদি অসম চৰকাৰৰ দ্বাৰা